নমস্কাৰ আজি আমি শিকিম ইলেক্ট্ৰিকেল ৱাৰিং এসেসৰিজ মানে ইলেক্ট্ৰিকেলত ব্যৱহাৰ হোৱা কি সামগ্ৰীৰ বিষয়ে আমি পঢ়িম ইলেক্ট্ৰিকেল ৱাৰিং এসেসৰিজ ক্লাসিফাইড একৰ্ডিং টু দেয়াৰ ইউজেছ সেইবোৰৰ ব্যৱহাৰৰ ওপৰত ভিত্তি কৰি আমাৰ সামগ্ৰীখিনি ব্যৱহাৰ কৰা হয় নাম্বাৰ 1 কন্ট্ৰোলিং এসেসৰিজ কি সুইচটো হয় সুইচটোৱে মানে আমাৰ ফেজ লাইনটো বা গোটেই সার্কিটটো কন্ট্ৰোল কৰে এই দৰকাৰ হলে অন আৰু দৰকাৰ হলে অফ কৰিব পাৰে সেইকাৰণে কন্ট্ৰোলিং এসেসৰিজৰ ভিতৰত পৰে নাম্বাৰ 2 হোল্ডিং এসেসৰিজ মানে কি ল্যাম্প হোল্ডাৰ আমাৰ ল্যাম্প হোল্ডাৰ যেনেকৈ ব্ৰেকেট হোল্ডাৰ এংগুল হোল্ডাৰ এই হোল্ডিং কৰে বস্তুটো আমাৰ লাইটৰ বাল্বটো ল্যাম্পটো ধৰি ৰাখে হোল্ড কৰি ৰাখে সেইকাৰণে সেইটো হ'ল হোল্ডিং এসেসৰিজ 3 নম্বৰটো হ'ল সেফটি এসেসৰিজ সেফটিত কি পৰে ফিউজ আৰু এমসিবি ফিউজটোৱে আমাৰ গোটেই সার্কিটটো সুৰক্ষা প্ৰদান কৰে ফিউজটো আমাৰ লোডৰ সৈতে সদায় সিৰিজত থাকে সেইকাৰণে যিকোনো আমাৰ শৰ্ট সার্কিট হলে ফিউজটো অতি সহজে ছিগি যায় বা ব্ৰেক হৈ যায় আৰু তেনেকৈ এমসিবিটো হ'ল ফুল মিনিংটো হ'ল মিনিয়েচাৰ সার্কিট ব্ৰেকাৰ এই যেতিয়া আমাৰ শৰ্ট সার্কিট হয় তেতিয়া আমাৰ এমসিবিটো পৰি যাব তেতিয়া আমাৰ সুৰক্ষা প্ৰদান কৰিব এমসিবিটোৱে তাৰ পিছৰটো আহিল আউটলেট এসেসৰিজ হ'ল সকেট প্লাগ যিকোনো আমাৰ আপোনালোকৰ বোৰ্ডত ব্যৱহাৰ কৰা সকেটৰ ওপৰত যিটো প্লাগ লগায় সেইবিলাক হ'ল আউটলেট এসেসৰিজ তাৰ পৰা আহিলে জেনেৰেল এসেসৰিজৰ ভিতৰত কি আছে সিলিং ৰ'জ মানে ফেনৰ ওচৰত আপোনালোকৰ এটা বাতি নিচিনা এটা বস্তু দেখিব তাৰ পৰা ফেজ নিউট্ৰেল লৈ আপোনালোকে সুইচৰ পৰা সেই সিলিং ৰ'জলৈ কাৰেণ্ট যায় সিলিং ৰ'জৰ পৰা আমি ফেনল বা টিউব লাইটক আমি কানেকশ্যন দিব পাৰোঁ বা ডিষ্ট্ৰিবিউশ্যন বক্স বা ফিউজ বক্স এডপ্টাৰ মানে হ'ল আপোনালোকৰ টাটা স্কাই ডিছ টিভি এইবিলাকৰ যে এডপ্টাৰ কিছুমান থাকে আপোনালোকে লগায় সেইবিলাক হ'ল এডপ্টাৰ তাৰপৰা হ'ল নিউট্ৰেল লিংক এই নিউট্ৰেল লিংকটো কি কয় যেতিয়া এখন ডিষ্ট্ৰিবিউশ্যন বৰ্ডত ফিউজটো ফেজ লাইনৰ কাৰণে দিয়া হয় আৰু নিউট্ৰেলৰ কাৰণে এটা এক্সট্ৰাকৈ পইণ্ট দিয়া হয় সেইটো হ'ল নিউট্ৰেল লিংক সকলোখিনি নিউট্ৰেল তাত লগোৱা হয় এনেকুৱা ধৰণৰ এসেসৰিজ আমাৰ ৱাৰিঙত ব্যৱহাৰ কৰা হয় ধন্যবাদ